এইটো 36 সাইজৰ ব্লাউজ কাটিম ব্লাউজটো দীঘল ৰাখিম মই 15 ইঞ্চি 1 ইঞ্চি বেছিকৈ ললো 16 ইঞ্চি যেহেতু এটো ডিপ নেক হয় গতিকে মই শোল্ডার 12 ইঞ্চি আছে হাফ কৰি ললো 6 ইঞ্চি নেক লাইন 2 ইঞ্চি নেক ডিপ দিম 10 ইঞ্চি আৰ্মহোল 6.5 36 গতিকে 36ক আমি 4 ভাগ কৰিলে 9 ইঞ্চি পাওঁ মই 2 ইঞ্চি লুজিঙৰ কাৰণে ৰাখিম এক্সট্ৰা কৰি এটো ব্যাক পার্ট 1.5 ইঞ্চি এটা মার্ক কৰি ললো এতিয়া এটো আৰ্মহোলৰ ৰাউন্ড শেপটো দিলম ফোকাল আছে 34 8.5 ইঞ্চি 2 ইঞ্চি লুজিঙৰ কাৰণে এটো হল আমাৰ সিলাইৰ আৰু এখিনি হল এক্সট্ৰা লুজিঙৰ কাৰণে মই এটো ৰাউন্ড শেপ দিম আপোনালোকৰ পছন্দ অনুসৰি নেক ডিজাইনটো কৰি ল'ব এতিয়া এটো কাটি লম এতিয়া ইয়াত এটা এনেকৈ ডিজাইন দিলম যেহেতু এটো 2 কালাৰৰ বনাম এনেকৈ ডিজাইন দিলো মই মাজৰটো ৰাখিম বগা আৰু এটো ৰাখিম ৰঙা এটো বগা কাপড়ত কাটি লম মিডিলটো ইনাৰটোতকৈ এটো অলপমান অভাৰ লম যেহেতু সিলাই যাব এতিয়া সাইডৰ দুটা মই এদৰে ৰঙা কাপড়ত কাটি লম প্ৰথমতে ইনাৰটো লগাই লম এটো মিডিল পাৰ্ট
এতিয়া এইটো ওলটাই ল'ম। এতিয়া ওপৰেৰে এটা চিলাই মাৰি ল'ম গোটেই ৰাউণ্ডটো। এতিয়া মই এইটো ৰেডিমেড পাইপিং লগাই ল'ম। আপোনালোকে যদি মন কৰে কাপোৰেৰেও পাইপিং দিব পাৰে। এতিয়া কমপ্লিট ৰাউণ্ড ডিজাইনটোত এইটো পাইপিং লগাই ল'ম। এতিয়া ডিজাইনটো বনাম। এনেদৰে 2.5 ইঞ্চি কৰি স্কুৱাৰ চাৰিওফালে ল'ব। তাৰপিছত এনেকৈ ভাঁজ কৰি ল'ব লাগিব। এতিয়া বেজি আৰু সূতাৰ সহায়ত এনেদৰে ডিজাইনটো কৰি ল'ব লাগিব। প্ৰথম মাজেদি এটা ভাঁজ কৰি ল'ম। তাৰপিছত এইদৰে আকৌ 4 ভাঁজ দিম। দি পেলাই বেজি আৰু সূতাৰে ডিজাইনটো বনাব লাগিব। বেজিত এনেকৈ টানি তাৰপিছত ইয়াত এটা গাঁঠি মাৰি দিব লাগিব। এনেকৈ বনাই ল'ব লাগিব। মই এনেকৈ বনাই লৈছোঁ। এতিয়া ডিজাইনটো ইয়াত ল'ম। 1 ইঞ্চিমান ইয়াত ৰাখি লওঁ, কাৰণ হয় যে হাতৰ শ্বেপৰ কাৰণে 1 ইঞ্চিমান ৰাখি লওঁ। এতিয়া ডিজাইনটো ইয়াৰ পৰা চিলাই কৰিব লাগিব।
ডিজাইনটো ল'ব হৈ গ'ল। এতিয়া আমি লাল কাপোৰটো ইয়াত লগাই ল'ম। কাপোৰটো প্ৰথমে এইদৰে ওলটাই ল'ব লাগিব। ঠিক এইদৰে এই পাৰ্টটো একেদৰে ডিজাইনকেইটা প্ৰথমতে লগাই ল'ম। এইদৰে মোৰ ডিজাইনটো কমপ্লিট হৈ গ'ল। আপোনালোকে যদি মন কৰে প্ৰত্যেকটো ডিজাইনৰ ওপৰে ওপৰে এটাকৈ মণিগুটি লগাই ল'ব পাৰে। মই ইয়াত দিয়া নাই মণিগুটি, আৰু এইখিনিত যদি বগা পাৰ্পিন দিব খোজে দিব পাৰে।